नमस्कार जनालो आपनालोक सकलोके आरु स्वागतम जनाइछु मोर चेनेल सिम्पल एडुकेशनल टिप्सत। आशा करिछु आपनालोक सकलोए भाले आछे आरु मयो भाले आछु। আজি আকৌ आरु एटा नतुन भिडिओ লৈ আহিछु ITI रिलेटेड। आशा करिछु आपनालोকৰ ভাল লাগিব। আজিৰ ভিডিঅ'টোত মই আলোচনা কৰিম ফাৰ্ষ্ট অনলাইন কাউন্সেলিং প্ৰসেস। অৰ্থাৎ ITI ৰ বাবে ট্ৰেড সিলেকশন কৰিব লাগে आपनालोके সকলোৱে জানে যোনে ITI কৰিব বিচাৰি আছে। ITI চইচ ফিলিং স্টেপ বাই স্টেপ অৰ্থাৎ ITI যে ট্ৰেড সিলেকশনটো কৰিব লাগে হেতু কেনেকৈ কৰিব লাগে হেতু মই আজি স্টেপ বাই স্টেপ আপোনালোকক শিকাম। এটুক অনলাইন কাউন্সেলিং বুলিও কয়, ট্ৰেড সিলেকশন বুলিও কয় আৰু চইচ ফিলিং বুলিও কয়। আপোনালোকে যোনটোৱে ক'ব বিচাৰে ক'ব পাৰে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা আপোনালোকক জনাই দিও, যোনে যোনে মোৰ চেনেলত নতুনকৈ ভিজিট কৰিছে তেওঁলোকে যাতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লয় আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি লয় যাতে মই যেতিয়াই নতুন নতুন ভিডিঅ'সমূহ আপলোড কৰোঁ আপোনালোকে নটিফিকেশন পাই যায়। বহুলক পিছে দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ITI ট্ৰেড সিলেকশন কৰিবলৈ হলে সৰ্বপ্ৰথমে যাব লাগিব গুগল বা ক্ৰম ব্ৰাউজাৰত, যেফালে সাৰ্চ কৰিব লাগিব আসাম কেৰিয়াৰ বুলি। সাৰ্চ কৰিলে এনে ধৰণৰ এখন পেজ খোল খাব, তাতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে অন্য এখন পেজ খোল খাব এনে ধৰণৰ। আপোনালোকে স্ক্ৰল কৰি তললৈ যাব, তললৈ গলে দেখা পাব যে নতুন নতুন কি জব ওলাইছে, ইয়াৰ গুটেইকেইটা নটিফিকেশনে ইয়াতে দিয়া থাকে। আপোনালোকে বিচাৰিলে নটিফিকেশনসমূহ পঢ়ি চাব পাৰে আৰু যদি এপ্লাই কৰিব ইচ্ছা আছে তেনেহলে ক্লিক কৰি ফেলে এপ্লাইও কৰিব পাৰিব। অকমান পুৰণি হৈ যোৱা নটিফিকেশনসমূহ ইয়াতে আপোনালোকে সোনকালে বিচাৰি নাপাব। যেতিয়া আপোনালোকে বিচাৰি নাপাব কি কৰিব, সৰ্বপ্ৰথমে একদম আৰম্ভণিত যাব, আৰম্ভণিত যাই চাব এটা সাৰ্চ বাৰ বুলি লিখা আছে, চাওক সাৰ্চ দিস ৱেবসাইট, ইয়াতে ক্লিক কৰি ফেলে লিখি দিব ITI 2024। আপোনালোকে যিয়া চাব বিচাৰে হেতু ইয়াতে লিখি ফেলে সাৰ্চ কৰি দিব। সাৰ্চ কৰি দিয়াৰ লগে লগে আহি যাব আপোনালোকৰ অন্য এখন পেজ, তাতে যোনটো আপোনালোকে চাব বিচাৰে হেতু আহিব। ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে চাওক আহি গৈছে আসাম ITI এডমিশন 2024 বুলি। এতিয়া মই ইয়াতে ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ লগে লগে আকৌ অন্য এখন পেজ খোল খাব। আমাৰ ইয়াতে অকমান নেটৱৰ্কৰ প্ৰবলেম আছে বাবে ক্লিক কৰিলে অকমান দেৰি লাগি যায় আহোতে, আপোনালোকৰ সোনকালে হৈ যাব। আকৌ চাওক এনে ধৰণৰ পেজ এখন খোল খালে স্ক্ৰল কৰি তললৈ যাব, লিখা আছে অফিচিয়েল ৱেবসাইট বুলি। অফিচিয়েল ৱেবসাইটত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এইখন চাওক ITI ৰ অফিচিয়েল ৱেবসাইট। এখনত আপোনালোকে যিয়া নটিফিকেশন নোলাক কিয় ITI ৰিলেটেড সব চাব পাৰিব। এতিয়া আমি অকমান স্ক্ৰল কৰি ফেলে তললৈ যাম। তললৈ গলে দেখা পাম যে লিখা আছে তাতে ITI অনলাইন কাউন্সেলিং 2024। ইয়াতে ক্লিক কৰি দিব। এতিয়া অনলাইন কাউন্সেলিং কৰাৰ সময় হোৱা নাই, আপোনালোকৰ লিংকত ক্লিক কৰিলেও কৰিব নোৱাৰিব। যেতিয়াই সময় আহিব তেতিয়া আপোনালোকে লিংকত ক্লিক কৰি ফেলে অনলাইন কাউন্সেলিং কৰি ল'ব। মই জাস্ট ডেমোটো আপোনালোকক দেখুৱাই দিছোঁ যে কেনেকৈ অনলাইন কাউন্সেলিংটো কৰিব লাগে। চইচ ফিলিং কৰাৰ পেজখন খোল খালে চাওক লিখা আছে কাউন্সেলিং আসাম ITI কাউন্সেলিং 2024 বুলি। এতিয়া স্ক্ৰল কৰি ফেলে অকমান তললৈ যাম, চাওক লিখা আছে এপ্লিকেশন নাম্বাৰ। আপোনালোকে নিজৰ এপ্লিকেশন নাম্বাৰটো লিখি দিব আৰু লগতে পাছৱৰ্ডটো লিখি দিব। যেতিয়া এপ্লাই কৰিব তেতিয়া এটা পাছৱৰ্ড দি দিব, হেতু ইয়াতে লিখি ল'ব। তাৰ পিছত আছে সিকিউৰিটি পিন বুলি। সিকিউৰিটি পিন হ'ল আপোনালোকৰ তলত যে ব্লু কালাৰত লিখা আছে ডাঙৰ ডাঙৰকে 1T9J, সেইখিনি ইয়াতে লিখি দিব সিকিউৰিটি পিনত। লিখি ফেলে সাইন ইনত ক্লিক কৰি দিব। সাইন ইনত ক্লিক কৰি দিয়াৰ লগে লগে অন্য ধৰণৰ আকৌ এখন পেজ খোল খাব। পেজখন খোল খোৱাৰ পিছত লেফট সাইডত চাব লিখা আছে চইচ ফিলিং এণ্ড লকিং বুলি, তাতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকে এণ্টাৰ ইয়ৰ পাছৱৰ্ড বুলি লিখা থাকিব। আপোনালোকে নিজৰ পাছৱৰ্ডটো লিখি দিব। লিখি ফেলে সাবমিট কৰি দিব লাগিব। যেহেতু পাছৱৰ্ডটো দেখাব নোৱাৰি সেইবাবে মই আপোনালোকক ব্লাৰ কৰি দেখুৱাই দিলোঁ। আপোনালোকে নিজৰ পাছৱৰ্ডটো লিখি ল'ব, লিখি সাবমিট কৰি দিব। তাৰ পিছত আহিব ওকে বুলি, ওকেত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এনে ধৰণৰ এখন পেজ আহিব য'ত প্ৰথমতে লিখা থাকিব ইনষ্টিটিউট টাইপ। ইনষ্টিটিউট টাইপত আপোনালোকে ষ্টেট গভৰ্ণমেণ্টে সিলেক্ট কৰিব, প্ৰাইভেট ইনষ্টিটিউট সিলেক্ট নকৰিব, কাৰণ নহ'লে আপোনালোকে আকৌ পইচা দিব লাগিব এডমিশনৰ সময়ত। নেক্সট আছে ষ্টেটত আপোনালোকে সিলেক্ট কৰি ল'ব আসাম বুলি। তাৰপিছত আহিল ইনষ্টিটিউটত আপোনালোকে কোনটো ইনষ্টিটিউটত কৰিব বিচাৰে ITI সেইটো ইয়াতে সিলেক্ট কৰি ল'ব। আপোনালোকৰ যদি নিজৰ ডিষ্ট্ৰিক্টত ITI কৰিব ইচ্ছা নাযায় তেনেহলে অন্য এখন ডিষ্ট্ৰিক্টও ইয়াতে সিলেক্ট কৰিব পাৰিব আপোনালোকৰ নিজৰ ইচ্ছামতে। তাৰপিছত আহিল ডিষ্ট্ৰিক্ট, আপোনালোকে কোনখন ডিষ্ট্ৰিক্টত কৰিব বিচাৰে ITI সেইটো ইয়াতে সিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টৰ অপশ্যনত আপোনালোকে য'ত ITI আছে আমাৰ অসমত সেই গুটেইকেইটা ডিষ্ট্ৰিক্ট ইয়াতে পাই যাব। নেক্সট আহিল প্ৰগ্ৰেম, আপোনালোকে কোনটো প্ৰগ্ৰেমত কৰিব বিচাৰে অৰ্থাৎ কোনটো ট্ৰেডত কৰিব বিচাৰে।
সিভিল ইঞ্জিনিয়াৰিং আছে, ড্ৰাফটমেন আছে, ইলেক্ট্ৰিচিয়ান আছে, আপোনালোকে যোনটোত কৰিব বিচাৰে সেইটো তাতে সিলেক্ট কৰি ল'ব পাৰিব। ইয়াতে চাওক সিলেক্ট কৰি দিয়াৰ লগে লগে ইয়াতে বহুকেইটা অপশ্যন আহি যাব। যোনটো ট্ৰেডত আপোনালোকে সিলেক্ট কৰিছে সেইটো ট্ৰেড ৰিলেটেড ইয়াতে বহুকেইটা অপশ্যন আহি যাব। আপোনালোকে বিচাৰিলে এড কৰি ল'ব পাৰে। এনেধৰণে আপোনালোকে চাওক ৰাইট ছাইডত আহি গৈছে। যদি এডত ক্লিক কৰি দিয়ে তেনেহ'লে এনেকুৱাকৈ আপোনালোকৰ পেজত আহি যাব। মই ৰিমুভ কৰি দিলোঁ। মই অন্য এটা ধৰণে কৰি দেখুৱাই আছোঁ আপোনালোকক। অকণমান স্ক্ৰল কৰি ওপৰলৈ যাম। ওপৰলৈ গ'লে আকৌ দেখা পাম যে লিখা আছে কামৰূপ মেট্ৰ' জংচন বুলি। তাতে ক্লিক কৰি দি পেলাই আপোনালোকে অন্য এখন ডিষ্ট্ৰিক্টো চিলেক্ট কৰি ল'ব পাৰে এড অপশ্যনৰ কাৰণে। কামৰূপ কৰি দিলোঁ। ইয়াৰ পিছত আকৌ আপোনালোকে কামৰূপত কি কৰিব বিচাৰে, কোনটো ইনষ্টিটিউটত, সেইটো ইনষ্টিটিউট ইয়াতে চিলেক্ট কৰিব পাৰিব। ইয়াতে যিকোনো এটা কৰি দিব চিলেক্ট, য'ত আপোনালোকৰ কৰিব ইচ্ছা আছে। মানে নেক্সট টাইম ফাৰ্ষ্ট চইচটো বেলেগ দিব, ছেকেণ্ড চইচটো বেলেগ দি দিব, কাৰণ এটাত নাপালে আৰু এটাত আপোনালোকে পাই যোৱাৰ চান্স থাকি যায়। সেইবাবে ইয়াতে মই যিকোনো এটা চিলেক্ট কৰি ল'ম। আপোনালোকে নিজৰ ইচ্ছামতে কৰিব পাৰে। মই নিজৰ ইচ্ছামতে চিলেক্ট কৰি ল'লোঁ। মই যোনটো কৰিছোঁ সেইটো কৰিব লগা কোনো কথা নাই যে সেইটোৱে কৰিব লাগিব, আপোনালোকে নিজৰটোহে কৰিব। চাওক ইয়াতে এডৰ অপশ্যন আহি গৈছে। মই তাতে আকৌ অন্য এটা এড কৰি দিম। এনেকৈ 3-4টা অপশ্যন থাকিব, আপোনালোকে এড কৰিব পাৰিব। গোটেইকেইটা এড কৰি দিয়াৰ পিছত আকৌ ভালদৰে চাই ল'ব যে কিবা গণ্ডগোল হৈছে নে ঠিকে আছে। ভালকৈ চাই পেলাইহে পিছত ছাবমিট কৰিব, নহ'লে এবাৰ ছাবমিট হৈ গ'লে পিছত আকৌ চেঞ্জ কৰিব নোৱাৰিব। ITIটো আপোনালোকৰ SCBT আৰু NCBT দুটাৰ আণ্ডাৰত থাকে। আপোনালোকে ভালকৈ চাই ল'ব এপ্লাই কৰাৰ সময়ত যে NCBTত কৰিছে নে SCBTত কৰিছে, কাৰণ NCBT হ'ল নেশ্যনেল আৰু SCBTটো হ'ল আমাৰ ষ্টেট। সেইবাবে আপোনালোকে চাই ল'ব কোনটোত কৰিব। এইখিনি হৈ যোৱাৰ পিছত ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰি পেলাই ছেভ কৰি দিব। তাৰপিছত অ'কে আহিব। অ'কেত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ছেভ হৈ যাব আৰু PDFটো ডাউনলোড হৈ যাব। ধন্যবাদ আপোনালোক সকলোকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে। যদিহে মোৰ ভিডিঅ'টো আপোনালোকৰ অকণমান হ'লেও ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ব'লক পিছে আজিলৈ এইখিনিয়ে, আকৌ দেখা হ'ব অন্য এটা ভিডিঅ'ত। তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক। আৰু আপোনালোকে কি ভিডিঅ' চাব বিচাৰে মোক কমেণ্টত জনাব পাৰে। মই নেক্সট সেই ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে ৰেগুলাৰ বেচিছতে ITI ৰিলেটেড ভিডিঅ'সমূহ পাই থাকিব। সেইবাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে গোটেইকেইটা ভিডিঅ' আপোনালোকে ITI ৰিলেটেড চাব পাৰে। ধন্যবাদ।